আজি আপোনালোকৰ মাজলৈ মই Realme C20 টা নিউ মডেল লৈ আহিছো 2GB RAM and 32GB ৰমৰ ইয়াৰ বেটাৰী সার্ভিস আছে আপোনাৰ 5000 আমি সকলোৱে বিচাৰোঁ যে কম প্ৰাইজৰ ভিতৰত এটা বেষ্ট মোবাইল ভাল মোবাইল আৰু ইয়াৰ বেটাৰী সার্ভিস সাথে ভাল হয় বিশেষকৈ যেতিয়া আমি লং জার্নি কৰোঁ তেতিয়া আমাক বেটাৰী সার্ভিস ভাল থকা এটা মোবাইল প্ৰয়োজন হয় তেনাৰ ভিতৰত এটা ভাল মোবাইল হিচাপে Realme C20 পোৱা যাব ম্যাক্সিমাম 2 ঘণ্টা চার্জ দিয়াৰ ভিতৰত ইয়াৰ 2-3 দিনলৈকে ইউজ কৰিব পাৰিব এই মোবাইলটো ইয়াৰ কেমেৰা কোৱালিটি আছে আপোনাৰ ফ্ৰণ্ট কেমেৰা 5MP এণ্ড বেক কেমেৰা হ'ব 8MP কোৱালিটিৰ আৰু ইয়াৰ চাইজ হ'ব 16 ডিছপ্লে যিটো চাইজ এইটো 16.5 cm আৰু এই মোবাইলটো দুটা কালাৰ পোৱা যাব এটা ব্লেক এণ্ড ব্লু তা ষ্টেণ্ডাৰ্ড কালাৰ হয় গতিকে আপোনালোকে ইউজ কৰক অলৰেডি আমি ইউজ কৰিছোঁ বহুত ভাল মোবাইল হয় ইয়াৰ প্ৰাইচটো মেক্সিমাম 7500 টকা বহুত কম প্ৰাইচ হয় এইটো গতিকে কম প্ৰাইচৰ ভিতৰত ভাল মোবাইল হিচাপে আমি Realme C20 ইউজ কৰিব পাৰোঁ ব্যৱহাৰ কৰিব পাৰোঁ ভাল এটা মোবাইল হিচাপে গতিকে আশা থাকিলে এই মোবাইলটো আপোনালোকে ইউজ কৰিব বুলি আৰু এনেকৈ আগলৈকো ভিডিঅ'টো চাই থাকিব ছাবস্ক্ৰাইব কৰিব আৰু নতুন নতুন ভিডিঅ' দি থাকিম ধন্যবাদ।